চোৱা আমাক শিকিব লগা বস্তুবোৰ হ'ল ৰৈখিক বহুপদ, দ্বিপদ বহুপদ আৰু ত্ৰিঘাত বহুপদ। এইটো বুজাবলৈ প্ৰথম আমি জানিব লাগিব ৰৈখিক বহুপদ কাক বোলে। সেইকাৰণে ইয়াত চোৱা সংজ্ঞা দিয়া হৈছে এক মাত্ৰাৰ বহুপদক ৰৈখিক বহুপদ বোলে, যেনে টু এক্স প্লাছ ওৱান, টু এক্স প্লাছ ওৱান আৰু থ্ৰী এক্স। মই বুজাবৰ কাৰণে ইয়াত ওৱান ওৱান দিছোঁ, অৰ্থাৎ ইহঁতৰ ঘাত এক আছে, সেইকাৰণে ইহঁতৰ ৰৈখিক বহুপদ বোলা হ'ব। দ্বিপদ বহুপদ কাক বোলে, তাৰ কাৰণে আমি এইটো চাম, দুটা মাত্ৰাৰ বহুপদকে দ্বিপদ বহুপদ বোলে, যেনে আৰ স্কুৱাৰ এক্স স্কুৱাৰ প্লাছ টু। আৰৰ ঘাত ইয়াত কি আছে, দুই, এক্স স্কুৱাৰৰ ঘাতো দুই আছে, গতিকে যিকেইটা আখৰৰ ওপৰত দুই দেখিবা তাক তোমালোকে দ্বিপদ বহুপদ ক'বা। তিনিটা মাত্ৰাৰ বহুপদক ত্ৰিঘাত বোলে, কাৰো দিছোঁ যেনে এক্স কিউব প্লাছ ওৱান, তাৰ মানে ঘাত আখৰৰ ওপৰত যেতিয়া ঘাতবোৰ তিনি বুজাব বা তিনি থাকিব তেনেকুৱাটো তুমি কি ক'বা, ত্ৰিঘাত। আৰু এনেকুৱা প্ৰশ্ন 2.1 পাঁচ নম্বৰত আছে, যে বাছি ওলোৱা কোনকেইটা এক ৰৈখিক বহুপদ হয় বা একঘাত বহুপদ হয় বা দ্বিপদ হয় বা ত্ৰিঘাত হয়। তাক এতিয়া এই বস্তুটো ভালকৈ পঢ়ি তোমালোকে নিজে হোমৱৰ্কখিনি কৰিবা, অসুবিধা পালে মোলৈ জনাবা। আকৌ আজি আমি যাম 2.2 বহুপদ ৰাখিৰ হয়, কিন্তু তাত আমি শিকিম মান নিৰ্ণয় কৰা। এইটো 2.1 এক নম্বৰৰ কথা কৈ আছোঁ, তাত তিনিটা মান আছে, মই জাষ্ট এটা লৈ তোমালোকক বুজাব বিচাৰিছোঁ। বহুপদ ৰাখিক আমি কৈছে যে 5x - 4x² + 3 বহুপদৰ মান নিৰ্ণয় কৰা, যেতিয়া এক্সৰ মান কি হয়, শূন্য হয়। সেইকাৰণে আমি সমাধানত লিখিছোঁ যে x = 0। যিহেতু x = 0 হয়, আমি ধৰি ল'লোঁ বা ধৰা হ'ল px = 0, কাৰণ বহুপদ ৰাখিক px দি বুজোৱা হয়। সেইকাৰণে লৈছোঁ px = 5x - 4x² + 3। এতিয়া এক্সৰ জেগাত মোৰ জিৰ' আছে, সেইকাৰণে য'ত য'ত মই এক্স পাম তাত তাত জিৰ' বঢ়াব লাগে। যদি ধৰা ইয়াত ওৱান হ'লহেঁতেন, তো মই এক্সৰ জেগাত ওৱান বঢ়াব লাগিব। যদি -1 হ'ব, তো মই -1 বঢ়াব লাগিব। কিন্তু আমাৰ প্ৰশ্নটো হৈছে এক্সৰ জেগাত জিৰ' বঢ়াব লাগে, সেইকাৰণে মই য'ত য'ত এক্স আছে তাত তাত মই জিৰ' বহুৱাই দিছোঁ। শূন্যৰ লগত কিবা এটা সংখ্যা পূৰণ কৰিলে শূন্য পোৱা যায়। 4 = 4 লিখিলোঁ, পূৰণটো পূৰণ দিলোঁ, শূন্যৰ বৰ্গ শূন্য হয়, প্লাছ কি দিলোঁ, 3। 0 - 4 = 0, 0 হয় + 3। গতিকে আমি এনচাৰটো কি পালোঁ, যে এই বহুপদ ৰাখি যিটো আমাক দিয়া আছে তাত যদি আমি শূন্য বহাওঁ এক্সৰ জেগাত, এই বহুপদ ৰাখিৰ মান কি হ'ব, 3 হ'ব। আৰু এনেকুৱা প্ৰশ্ন এক নম্বৰত আৰু দুটা মান দিয়া আছে, x = 1 আৰু x = ধৰা 2 দিয়া হওক বা -2 দিয়া হওক, তোমালোকে উলিয়াই ইয়াৰ 2.1 এক আৰু 2 নম্বৰটো কৰিবলৈ চেষ্টা কৰিবা। আৰু যদি উত্তৰ নোপোৱা মোলৈ জনাবা। আজিলৈ ইমানে তোমালোকক দিয়া হয়।